সকলকে স্বাগতম জানাইছো নদিয়াল ব্লগৰ আন এটা ভিডিও মাদলে আৰু আজি আপোনালোকৰ বাবে লৈ আহিছো এটা খুব ভাল লগা খবৰ যিটো খবৰ শুনাৰ পাছত আপোনালোকৰ মনত অকণমান সময় হ'লেও অলপ হ'লেও সুখ অনুভৱ কৰিব ট্ৰেডিং চেপছত যিসকলে মানি ইনভেষ্ট কৰিছিলে সেইসকলৰ কাৰণে আজি একেবাৰে ভাল লগা খবৰ এটা লৈ আহিছো এই খবৰটো পোৱাৰ পাছত হয়তো আপোনালোকৰ মনত অকণমান হ'লেও সন্তুষ্টি লাভ কৰিব বুলি মই আশা কৰিছোঁ কাৰণ মই নিজেই সন্তুষ্টি লাভ কৰিছোঁ প্ৰায় কিছুদিনৰ আগত YBY নামৰ ট্ৰেডিং চেপছত অসমৰ গ্ৰাম্য অঞ্চলত বহুজনে ধন বিনিয়োগ কৰিছিলে কাৰোবাৰ সেই হাঁহ মুৰ্গী বেচা পইচাকেইটা কাৰোবাৰ সেই সাঁচতীয়া গাঁঠিৰ ধনকেইটা YBY নামত বিনিয়োগ কৰিছিলে মানে কথাটো হ'ল কি YBY বোলে পইচা লগালে দুগুণ পইচা পোৱা যায় সেইবুলি ভাবিয়ে গ্ৰাম্য অঞ্চলৰ সেই অপৰা অজলা মানুহসকলে জনসাধাৰণসকলে YBY লগাইছিলে ধন কিন্তু তেওঁলোকৰ সেই মনৰ আশা যি দুটকা বেছিকৈ পাম বুলি পইচা লগাইছিল সেই মনৰ আশা ঠাইতে মোহৰি গৈছিল মৰহি গৈছিলে আৰু চুৰমাৰ হৈ গৈছিলে কাৰণ YBY ৰাতিটোৰ ভিতৰতে পইচা পাতি সামৰি খুটৰি ইয়াৰ পৰা টোপোলা বান্ধি ওলাই গুচি গৈছিলে পলাই গুচি গৈছিলে অসমৰ পৰা পলায়ন কৰিছিলে অন্তধ্যান হৈছিলে আৰু তেতিয়া সেই গ্ৰাম্য অঞ্চলৰ মানুহখিনিয়ে দুখতে আত্মহাৰা হৈ পৰিছিলে অত্যন্ত দুখ অনুভৱ কৰিছিলে কোনো কোনোৱে কৈছিলে সেইসকলে যে আমাৰ এই দুখীয়া ধনকেইটাহে খাবলৈ আহিছিলে নেকি আমাক এনেকৈ বুব বকদাই আমাৰ পইচাবিলাক লৈ গ'ল নেকি এনেধৰণে বহুজনে বহু ধৰণৰ কথাবিলাক কৈছিলে কিন্তু সেই সময়তে যিদিনা আপোনাৰ আমাৰ অসমৰ পৰা YBY নামৰ ট্ৰেডিং চেপটোৱে পলায়ন কৰিছিলে তাৰ দুদিনমানৰ পাছতে আমাৰ অসম আৰক্ষীয়ে আমাৰ অসমৰ প্ৰশাসনে নিজাববীয়াকৈ এটা কেছ ৰুজু কৰিছিলে আৰু এই কেছটো ৰুজু কৰাৰ পাছতে YBY ওপৰত তদন্ত চলি আছিলে YBY ওপৰত তদন্ত চলি থকাৰ পাছত এই কেছটো চোৱা চিতা কৰি আছিলে CID দলে CID দলে তদন্ত চলাই চলাই অৱশেষত গহপুৰ অঞ্চলৰ সেই অনিয়াম বসুমতাৰী আৰু মিথিংগা নাজাই নামৰ সেই মৰা চালটানি খোৱা মানুহ দুজনক যোৱাকালি গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে যিহেতু আৰম্ভণিতে কৈছিলোঁ যে একেবাৰে ভাল লগা খবৰ এটা আছে আৰু যিটো খবৰ শুনাৰ পাছত আপোনালোকৰ মনত অলপ হ'লেও শান্তি অনুভৱ কৰিব বুলি কৈছিলোঁ ইয়াৰ অৰ্থটো হৈছে এইটোৱে যে আমাৰ সেই গ্ৰাম্য অঞ্চলৰ দুখীয়া জনসাধাৰণৰ যিধৰণে টকাৰ টোপোলাবিলাক লৈ তেওঁলোক অন্তধ্যান হৈছিলে সেই সময়ত গ্ৰাম্য অঞ্চলৰ বহুজনে কিন্তু কান্দিবলগীয়া অৱস্থা হৈছিলে সময়তে কৈছিলে যদি তেওঁলোকৰ ওপৰত এটা বিচাৰ হ'লহেঁতেন তেওঁলোকক যদি ধৰি আনি অলপ শাস্তি দিলে হয় এনেধৰণৰ কথা কৈছিলে সেইকাৰণে মই ক'বলৈ বিচাৰিছোঁ যে আজি খবৰটো শুনি আপোনালোকে নিশ্চয় ভাল পাব কাৰণ চালতানী খোৱা অনিৰাম বসুমতাৰী আৰু মিথিংগা নাজাইক যোৱাকালি গহপুৰৰ নিজৰ বাসগৃহৰ পৰা CID দলে আহি পেলাই গ্ৰেপ্তাৰ কৰিছে আৰু এওঁলোকক গ্ৰেপ্তাৰ কৰি নিয়াৰ পাছতে তেওঁলোকৰ লগত সোধপোছ জেৰা ৰাখিছে বুলি আমি খবৰ পাইছোঁ গতিকে এই খবৰটো আপোনালোকক নজনাই বাৰু কেনেকৈ থাকিব পাৰোঁ কাৰণ আপোনালোকেহে ক'ব যে তেনেধৰণৰ অনলাইন ডকাইতসমূহক অনলাইন চোৰসমূহক কেনেধৰণৰ শাস্তি প্ৰদান কৰিলে আপোনালোকৰ মনত অলপ শান্তি অনুভৱ কৰিব শান্তি লাভ কৰিব এটা কমেণ্ট কৰি জনাব আৰু ভিডিঅ'টো যদি ভাল লাগিছে তেনেহ'লে এটা ছাবস্ক্ৰাইব কৰিবলৈ কিন্তু একেবাৰে পাহৰি নাযাব জয় আই অসম ভুলতো এনেধৰণৰ কামত লিপ্ত নহ'ব